জিভা পিছলিল ভূপেন বৰাৰ কলাগুৰুৰ সন্মান দিলে জ্যোতিপ্ৰসাদ আগৰৱালাক ৰাজনীতিৰ শীৰ্ষত থাকি বাতৰিৰ শিৰোনাম দখল কৰা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ জিভা পিছলিল ভাষণ প্ৰসংগত জ্যোতিপ্ৰসাদ আগৰৱালাক কলাগুৰুৰ সন্মান দিলে ভূপেন বৰাই আমাৰ কলাগুৰুক অসমৰ জাতিয়ে এক কলাগুৰু মানি গ'ল জ্যোতিপ্ৰসাদ আগৰৱালাক কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক ভূপেন বৰাই অপমান কৰাৰ পাছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ সামাজিক মাধ্যমত ভূপেন বৰাৰ এই ভাষণ ভাইৰেল হোৱাৰ পাছতে মন্ত্ৰী পীযুষ হাজৰিকাই ভূপেন বৰাৰ মুখত জ্যোতিপ্ৰসাদ আগৰৱালাক কলাগুৰু হিচাপে অভিহিত কৰাটো দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰি কংগ্ৰেছৰ সভাপতিগৰাকীক কটাক্ষ কৰে কলেজীয়া দিনৰ পৰাই ভূপেন বৰা কবি কবিৰ মুখত এনেধৰণৰ ভুল সাধাৰণ ভুল নহয় মোৰ এটাহে কথা তেখেতে কেইদিনমানৰ আগত খুব উচ্চ স্বৰেৰে কৈ আছিলে তেখেত এজন কবি আৰু কবি তেখেত এতিয়াৰ পৰাই নহয় বোলে কলেজীয়া দিনৰ পৰাই কবি বুলি কৈছিল আমি একেলগে তেখেতলোকৰ তেখেতৰ লগত বহুত দিন ৰাজনীতি কৰিছিলোঁ আমি কেতিয়াও তেওঁ কবি বুলি গম পোৱা নাছিলোঁ ইমান যিহেতু জ্ঞানী গুণী মানুহ তেখেত এগৰাকী নিজেও প্ৰথিতযশা কবি বুলি নিজে দাবী কৰে তাৰ পাছতো যদি তেখেতে এইটো ভুল কৰিছে কলাগুৰু জ্যোতিপ্ৰসাদ আগৰৱালা সেইটো অলপ কষ্টকৰ চাবলৈ তেখেতৰ নিচিনা লেভেলৰ মানুহৰ পৰা শুনাটো অলপ কষ্টকৰ গতিকে তেনেকুৱা পৰ্যায়ৰ ব্যক্তি এগৰাকীৰ পৰা এই সাধাৰণ ভুলটো সাধাৰণ নোহোৱা যেন লাগে কবিতা লিখাৰ লগতে আবৃত্তিৰে সাহসীয় দলক প্ৰায় আক্ৰমণ কৰে ভূপেন বৰাই ভূপেন বৰাৰ মুখত জিভা পিছলি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাক কৰা অপমানৰ পাছত সাহিত্যিক আৰু লেখক সমাজে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব সেয়াহে হ'ব লক্ষণীয় ভিডিঅ' জাৰ্নেলিষ্ট পিণ্টু বৰাৰ সৈতে দীপাংকৰ মেধিৰ ৰিপৰ্ট অসম লাইভ 24